Welcome back to the show, You Turn Most Opener, Khudipahi. And Polam Nokuri, I am directly connected to Asujjar Khoide. Hi Asujjar, Bihur, bohut, bohut khubhesa and welcome to my show, You Turn. Dhanyabad, dhanyabad. Tumalo thakil khubhesa, rangali bihur bohut bohut aro tumalokor joriyote khombakhir ejole manaisu. Thank you so much. Tumar mattu khub bhagorua lagise, so khub best jen paisu. আচ্ছা চ' কোৱাচোন, এইবাৰ যদিও তোমাৰ শ্বেডিউল তোমাৰ ফেন্সে ডেফিনেটলি ফলো কৰিছে, বা তথাপিও আমি গুৱাহাটীৰ ৰাইজে তোমাক কেতিয়া পাম বিহুত ফাংচন? আমি 14 এপ্ৰিল ভৰলৈ পৰা ষ্টাৰ্ট হ'ব। অ' বঢ়িয়া, চ' মই গ'লে ষ্টেজৰ ওচৰত থিয় হ'লে মোক মাতিবা নেকি? ষ্টেজত মাতিবা নেকি? জানুৱাৰী ফাগুন বুলি এটা ৰিলিজ হৈছিলে, ফাগুন প্ৰজেক্ট এটা, তাৰ গীত থাকিব। তাৰপিছত নিজৰ আৰু এই ৰিলিজ হোৱা বিয়া বিদুৰ ভাই বাকীখিনিতো থাকিব, সেইখিনি আকৌ নতুনকে হ'ব ফাগুন। So, last function-ত আছোঁ যে মনত আছেনে আটাইতকৈ বেছি requested song কোনটো আছে, যেটো প্ৰত্যেক বাৰ মানে তুমি repeatedly গাবলগীয়া হৈছে? বিদুৰ ভাই, বিদুৰ ভাই। So, এইবাৰ I am sure বিয়া গীতটিৰ বাবে সাংঘাতিক request আহিব। ঠিক আছে, বঢ়িয়া। চ' বেছি সময় নলওঁ, তুমি ৰিহাৰ্চেলত চাগে ব্যস্ত আছো। আকৌ এবাৰ ৰঙালী বিহুৰ বহুত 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 শুভেচ্ছা থাকিলে। ধন্যবাদ, থেংক ইউ, থেংক ইউ চ' মাছ।